ৰাষ্ট্ৰীয় ঘাইপথত অঘটন। বান শিবিৰ মহতিয়াই নিলে দ্ৰুতবেগী বাহনে। সুৰামত্ত চালকৰ বাবে প্ৰাণ গ'ল বন্যাৰ দল। ঘৰ বাৰী উটুৱাই নিলে বলিয়া বানে। কোনোমতে প্ৰাণ লৈ পৰিয়ালৰ আটাইকেইগৰাকী সদস্যৰ সৈতে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত এইদৰে আছিল ধৰামটোল শান্তিপুৰৰ নিবাসী বুবু দাস। অনাহাৰে অনিদ্ৰাৰে আন আন বহু পৰিয়ালৰ সৈতে ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত আশ্ৰয় লৈ থকাৰ সময়তে ঘটিল অঘটন। এইখন দ্ৰুতবেগী বাহনে শুকুৰবাৰে নিশা ধৰামটোলৰ এই আশ্ৰয় শিবিৰ লৈ গ'ল মহতিয়াই। এই দুৰ্ঘটনাটোত আশ্ৰয় শিবিৰতে মৃত্যু হ'ল বুবু দাস নামৰ বানাক্ৰান্তজনৰ, লগতে গুৰুতৰভাৱে আহত হয় পৰিয়ালটোৰ 6জনকৈ সদস্য। পানী হৈ গ'ল, বানপানী হৈ গ'ল, ঘৰ থাকিব নোৱাৰি ৰাস্তাত থাকিবলগীয়া হৈছে, শিবিৰ বনাব নাই। আৰু গাড়ীবোৰ ছাৰহঁতে বন্ধ কৰি নিদিলে, মেলি পুলিচে একো কথা গুৰুত্বই নিদিয়ে। ইয়াত এতিয়া আমি এনেকুৱা ভয় লাগিছে, ৰাস্তাটো যদি আমাক যদি নহয়, চৰকাৰে যদি ভালকৈ আমাক থাকিবলৈ শিবিৰ এটা, এনেও বছৰি বানপানী হয়, আমাৰ মানুহখিনি শিবিৰ এটা লাগে বৰ্তমান। আহতসকলক নিশাই উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হয় GMCHলৈ। আহতসকলৰ 6জনৰ ভিতৰত 2জনৰ আঘাত গুৰুতৰ। সো ওভারঅল 2জন এতিয়া 6জনৰ ভিতৰত 2জনৰ টেন্টেটিভলি সার্জৰি হ'ব পাৰে আৰু বাকী 4জন ষ্টেবল আছে। মৰিগাঁও আৰক্ষীয়ে দুৰ্ঘটনা সংঘটিত কৰা বাহনখনৰ চালক পদুম বৰক আটক কৰিছে। অভিযোগ অনুসৰি সুৰামত্ত অৱস্থাত আছিল চালকজন। ড্ৰাইভাৰে ঘটনা সংঘটিত কৰিছে, আমাৰ পুলিচৰ পিনৰ পৰা সন্দেহ কৰিছে, তেওঁ পুৰা শক্ত অৱস্থাত আছিলে, গতিকে তেনেকুৱা অৱস্থাত দুৰ্ঘটনাটো সংঘটিত হৈছে। সেই শোকাবহ ঘটনাৰ খবৰ পাইয়ে শনিবাৰে আশ্ৰয় শিবিৰত উপস্থিত হয় জিলাখনৰ অতিৰিক্ত উপায়ুক্ত। নিহত বুবু দাসৰ আত্মীয়ই এইদৰে ক্ষোভ উজাৰিলে প্ৰশাসনৰ লোকৰ সন্মুখত। দ্বিতীয়ক মাতিছোঁ আৰু তেওঁলোকক আমি ষ্টেচন কৰি ৰাখিবলৈ দিছোঁ ইয়াতে, যাতে গতি নিয়ন্ত্ৰণ কৰিব পৰা যায়। আৰু তাৰ কাৰণে চাইনবোৰ্ডবিলাক আমি প্লেচ কৰিবলৈ দিছোঁ জেগাই জেগাই, যাতে এই গোটেই অঞ্চলটোত যিখিনি ৰিলিফ চেণ্টাৰ্ছ আছে তাৰ মানুহখিনি যাতে তেওঁলোকে ছেফ হৈ থাকিব পাৰে। বানাক্ৰান্তৰ আশ্ৰয় শিবিৰ থকাৰ পাছতো কিয় অঞ্চলটোত ঘাইপথত নিয়ন্ত্ৰণ কৰা হোৱা নাছিল যান বাহনৰ গতিবেগ, অথবা কিয় পথছুৱাই দি বাহন চলাচল বন্ধ কৰা নাছিল প্ৰশাসনে? মৰিগাঁৱৰ পৰা কুলদীপ বৰদলৈ আৰু মৃদুল ডেকা, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।